হয় এতিয়া রাজ্যত চলিছে ৰাস মহোৎসৱ আদৰৰ ব্যাপক প্ৰস্তুতি ব্যতিক্ৰম নহয় কমলপুৰত মই উপস্থিত আছোঁ পুঠিমাৰি যি হৰি মন্দিৰ উদযাপন সমিতিৰ উদ্যোগত এই বৰ্ষ 40তম বৰ্ষত হৈ দিয়া এই পুঠিমাৰি ৰাস মহোৎসৱত সহযোগীগৰাকীয়ে দেখুৱাই আছে যে ইয়াত ইতিমধ্যে যিসমূহ মৃন্ময় মূৰ্তি এই মৃন্ময় মূৰ্তিসমূহৰ শেষ পৰক দিয়াত এই যিসমূহ মৃত শিল্পী এইসকল শিল্পী ব্যস্ত হৈ পৰিছে ৰাসলৈ আৰু বৰ বিশেষ দিন হাতত নাই কিন্তু বিগত দুটা বছৰ কবিচিষ্ট পৰিৱেশৰ বাবে পুঠিমাৰি ৰাস মহোৎসৱ উদযাপন সমিতিয়ে ৰাস আয়োজন কৰিব পৰা নাছিলে এইবাৰ কভিডৰ পৰা মুক্ত হোৱাত কভিডৰ পিছত প্ৰথমবাৰৰ বাবে তেওঁলোকে ৰাস মহোৎসৱ আয়োজন কৰিবলৈ প্ৰস্তুতি তুংগত তুলিছে উদযাপন সমিতিৰ একাংশ বিষয়া আছে তেওঁলোকৰ ওচৰলৈ গৈছোঁ তাৰা কভিডৰ পিছত প্ৰথমবাৰৰ বাবে ৰাস মহোৎসৱ আয়োজন কৰা হৈছে কেনেদৰে প্ৰস্তুতি চলাইছে যোৱা দুটা বছৰ আমি কভিডৰ কাৰণে পুঠিমাৰি অঞ্চলত ৰাস উদযাপন কৰিব পৰা নাছিলোঁ আৰু এতিয়া যিহেতু আমাৰ সেই পৰিস্থিতি নাই অৱসান ঘটিছে এইবাৰৰ ৰাস মহোৎসৱ এক ব্যাপক উৎসাহ আৰু উদ্দীপনাৰে বিশাল আয়োজন কৰা হৈছে উদযাপন কৰিবৰ বাবে সমূহ ৰাইজে যথেষ্ট সঁহাৰি দিছে আপোনালোকে দেখিছে এইবিলাক আমাৰ দিনে ৰাতিয়ে ইয়াত কাম চলি আছে আমাৰ যিটো পুঠিমাৰি অঞ্চলৰ ৰাস মহোৎসৱ তাক কেনেকৈ আমি অসমৰ ভিতৰত এক আগশাৰীৰ ৰাস মহোৎসৱৰ নিচিনা জিলিকাই তুলিব পাৰোঁ তাৰ বাবে কমিটি আমি চেষ্টা কৰি আছোঁ আমাৰ কৰ্মকৰ্তাসকল আছে আমাৰ কৰ্মীসকল লাগি আছে গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ প্ৰভু শ্ৰীকৃষ্ণৰ ওচৰত যে এইবাৰ ৰাস মহোৎসৱত মানে পৰিৱেশটো ভাল হওক বতৰ ভাল হওক আৰু সমূহ ৰাইজে এইবাৰ ৰাস মহোৎসৱ উদযাপন কৰাৰ লগতে ধৰ্মীয় অনুভূতিৰে আধ্যাত্মিক চিন্তাধাৰাৰে সমাজত নৈতিকতা ভাতৃত্ববোধ আৰু হিংসা অসূয়া নাশ কৰি নৈতিকতা ভাতৃত্ববোধ জগাই তোলক আৰু ৰাস সমিতিৰ যোগেদি মহাপ্ৰভুৰ আশীৰ্বাদত সকলো শান্তিৰে থাকক অসমত শান্তি আৰু সমৃদ্ধি বিৰাজ কৰক এয়ে মোৰ ক'বলগীয়া ক'বলৈ গ'লে পুঠিমাৰি নৈৰ পাৰত অৱস্থিত এই পুঠিমাৰি ৰাস মহোৎসৱৰ এক ব্যতিক্ৰমী প্ৰয়াস তেওঁলোকে হাতত লৈছে কিয়নো পুঠিমাৰি নৈ যি নৈসৰ্গিক খোবা সেই খোবাখত তেওঁলোকে এই ৰাস মহোৎসৱ আয়োজন কৰিছে নৈৰ চৌপাশে ইয়াত মৃন্ময় মূৰ্তি স্থাপন কৰা হ'ব আৰু বিভিন্ন ৰঙীন যিসমূহ তেওঁলোকৰ বিদ্যুতৰ ব্যৱস্থা কৰিছে উদযাপন সমিতিৰ আৰু এগৰাকী ব্যক্তি আছে এক ব্যতিক্ৰম ৰূপত পুঠিমাৰি ৰাস মহোৎসৱ আয়োজন কৰা হয় পুঠিমাৰি নৈৰ বুকুত কি বিশেষ আকৰ্ষণ আছে এইবাৰ ৰাসত হয় আচলতে আমাৰ অহা 7 নৱেম্বৰৰ পৰা 13 নৱেম্বৰলৈ 7-দিনীয়া কাৰ্যসূচীৰে পুঠিমাৰি ৰাস মহোৎসৱৰ মানে বিশেষ আয়োজন কৰা হৈছে এই মানে ৰাস মহোৎসৱত আমাৰ বিশেষ কাৰ্যসূচী আমাৰ প্ৰথম দিনাৰ পৰা ধৰ্মীয় পতাকা উত্তোলনৰ পৰাই এইবাৰ আমাৰ 40তম ৰাস মহোৎসৱ তাৰে 40খন পতাকা আমি এইবাৰ উৰুৱাৰ কাৰণে যো জা কৰিছোঁ তাৰ উপৰি আমাৰ বিধায়ক মহোদয় আমাৰ দিগন্ত কলিতা তেখেতে আমাৰ সভাপতি উদযাপন সমিতিৰ আৰু আমাৰ ইতিহাস থিয়েটাৰ আছে 3দিন 9, 10, 11 তাৰিখ 3দিন মানে আমাৰ ইতিহাস থিয়েটাৰ মৃদুল ভূঞাৰ অভিনীত আমাৰ নাট প্ৰদৰ্শন কৰিব দেখা পাব ৰাইজে আৰু আমাৰ মীনাবজাৰ থাকিব আৰু তাৰপিছতে আমাৰ সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ প্ৰিয়ংকা ভৰালী তেখেতো আছে আমাৰ 13 নৱেম্বৰত আৰু আমাৰ সদৌ অসম ভিত্তিত দিহানাম প্ৰতিযোগিতা আমি ৰাখিছোঁ এইটো হ'ব আমাৰ 8 তাৰিখ গতিকে সকলোকে দিহানাম প্ৰতিযোগিতা মই আপোনালোকৰ চেনেলৰ মাধ্যমেৰে সকলোৱে আহ্বান জনাইছোঁ ইয়াত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ কাৰণে আৰু আমি যিহেতু যোৱা বছৰ আমি কভিডৰ কাৰণে ৰাস উদযাপন কৰিব নোৱাৰিলোঁ এইবছৰ অলপ ব্যাপক আয়োজন কৰিছোঁ আমি যিখিনি আয়োজন কৰিছোঁ সুন্দৰ ধৰণে এইখিনি কৰিব পাৰিলে যথেষ্ট এইবাৰ ৰাস ভাল হ'ব আগতকৈ বহুগুণেই উন্নত হ'ব আৰু আমাৰ দোকানী ইতিমধ্যে বহু দোকানী আহিছে ব্যৱসায়ী মিঠাইৰ দোকান চাহৰ দোকান মণিহাৰী তামোল পাণ যথেষ্ট আগতকৈ যথেষ্ট সংখ্যক দোকানী আহি ভিৰ কৰিছে তেখেতসকলে আমাৰ ফৰ্ম ফিল আপ কৰি আমাৰ জমা দিছে আগধন জমা দিছে হয় বাণিজ্যিক ক্ষেত্ৰতো এটা বিশেষ নাম থকা পুঠিমাৰি ৰাস মহোৎসৱ কিয়নো 31 ঘাইপথৰ দাঁতিতেই অৱস্থিত এই পুঠিমাৰি ৰাস মহোৎসৱ উদযাপন সমিতি আৰু এগৰাকী ব্যক্তি আছে তেওঁৰ ওচৰলৈ গৈছোঁ জনসমাগম যথেষ্ট হয় কাৰণ 31 ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত যিটোকে ৰাস মহোৎসৱ আয়োজন কৰা হৈছে নিৰাপত্তাৰ দিশৰ ক্ষেত্ৰত কি ব্যৱস্থা কৰিছে আপোনালোকে ইতিমধ্যে আমি নিৰাপত্তাৰ দিশত আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিছোঁ আমি আমাৰ স্বেচ্ছাসেৱক বাহিনী আমি নিয়োগ কৰিছোঁ আমাৰ ইয়াত নিৰাপত্তাৰ ক্ষেত্ৰত অসুবিধা নহয় কাৰণ আমাৰ ইয়াৰ কমিটি শক্তিশালী কমিটি আমি কমিটি চকা নজৰ ৰাখোঁ বিভিন্ন দিশত সেইকাৰণে আমাৰ নিৰাপত্তাৰ দিশত আজি এতিয়ালৈকে অসুবিধা হোৱা নাই আৰু এইবাৰো নহ'ব বুলি আমি নিশ্চিত হয় 7-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে যিহেতু পুঠিমাৰি ৰাস মহোৎসৱ ইয়াত আয়োজন কৰা হৈছে
একদম একৃষ্ট রাষ্ট্রভাবত দাঁতিত অবস্থিত এই পৃথিবীর ৰাস মহোৎসৱ বিগত দুটা বছর কবিচিষ্ট পরিবেশে আয়োজন করবা না বৃহত্তর অঞ্চলটোর প্রায় পঁচিশখনের অধিক গাঁওয়ার রাইজে ইয়াত ৰাস মহোৎসৱ আয়োজন করে। বিশেষকৈ কমলপুর সমষ্টির বিধায়ক দিগন্ত কলিতাক সভাপতি হিসাবে লৈ এখন উচ্চ পর্যায়ের কমিটি গঠন করেছে। ৰাস মহোৎসৱের ইয়াত ব্যাপক প্রস্তুতি আরম্ভ করেছে। প্রশাসনে হোক বা প্রশাসনিক দিকের সকল দিকের পর কটকটে নিরাপত্তার মাজত ৰাস মহোৎসৱ আয়োজন করেছে। বিচারিছে রাইজর সহায় সহযোগিতা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।